নমস্কাৰ বন্ধু বান্ধৱীসকল, মই জোনালীয়ে আপোনালোকক ভাৰতী এডুকেশ্যন এণ্ড ইনফৰমেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি ক্লাছ 10ৰ সমাজ বিজ্ঞানৰ তৃতীয় খণ্ডৰ ৰাজনীতি বিজ্ঞানৰ 2 নম্বৰ অধ্যায় আন্তৰ্জাতিক সংস্থা, ৰাষ্ট্ৰসংঘ আৰু অন্যান্য ইয়াৰ আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিব ওলাইছোঁ। পাঠভিত্তিক প্ৰশ্ন উত্তৰ, অতি চমু উত্তৰৰ প্ৰশ্ন। 1 নম্বৰ, ৰাষ্ট্ৰসংঘ কিয় গঠন হৈছিল? উত্তৰ, আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু শৃংখলা প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে 1945 চনৰ 24 অক্টোবৰত ৰাষ্ট্ৰসংঘ গঠন কৰা হয়। 2 নম্বৰ, ৰাষ্ট্ৰসংঘৰ 2টা উদ্দেশ্য উল্লেখ কৰা। উত্তৰ, ৰাষ্ট্ৰসংঘৰ 2টা উদ্দেশ্য হ'ল আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা আৰু সমান অধিকাৰ আৰু আত্মনিয়ন্ত্ৰণৰ ভিত্তিত দেশখনৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন কৰা। 3 নম্বৰ, ৰাষ্ট্ৰসংঘৰ অংগকেইটাৰ নাম কি? উত্তৰ, ৰাষ্ট্ৰসংঘৰ অংগকেইটা হ'ল সাধাৰণ সভা, নিৰাপত্তা পৰিষদ, অৰ্থনৈতিক আৰু সামাজিক পৰিষদ, ন্যায়ৰক্ষী পৰিষদ, আন্তৰ্জাতিক ন্যায়ালয় আৰু সচিবালয়। 4 নম্বৰ, ৰাষ্ট্ৰসংঘৰ লগত জড়িত থকা 2টা এজেন্সিৰ নাম লিখা। উত্তৰ, বিশ্ব স্বাস্থ্য সংস্থা আৰু আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংস্থা। নিৰস্ত্ৰীকৰণৰ সম্পৰ্কত সম্পাদিত হোৱা 2খন চুক্তিৰ নাম লিখা। উত্তৰ, পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি আৰু সমুদ্ৰতলীত নিয়ন্ত্ৰণ চুক্তি। 6 নম্বৰ, মানৱ অধিকাৰ মানে কি? উত্তৰ, মানৱ অধিকাৰ মানে হ'ল বিশ্বৰ প্ৰতিজন ব্যক্তিয়ে মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাবে প্ৰয়োজন হোৱা কিছুমান অধিকাৰক বুজায়। দীঘল উত্তৰৰ প্ৰশ্ন। 1 নম্বৰ, ৰাষ্ট্ৰসংঘ গঠনৰ উদ্দেশ্য আৰু ইয়াৰ নীতিকেইটা আলোচনা কৰা। উত্তৰ, আন্তৰ্জাতিক শান্তি আৰু শৃংখলা ৰক্ষাৰ উদ্দেশ্যে 1946 চনত ৰাষ্ট্ৰসংঘ গঠন হয়। ৰাষ্ট্ৰসংঘ চনদত মুঠ 111টা অনুচ্ছেদ আছে। ইয়াৰ প্ৰথম অনুচ্ছেদত ৰাষ্ট্ৰসংঘৰ 4টা উদ্দেশ্য সন্নিৱিষ্ট কৰা হৈছে, যথাক্ৰমে 1 নম্বৰ, আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা। খ নম্বৰ, সমান অধিকাৰ আৰু আত্মনিয়ন্ত্ৰণৰ ভিত্তিত দেশসমূহৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰতিষ্ঠা কৰা। গ নম্বৰ, আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ ভিত্তিত অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক সমস্যাসমূহৰ সমাধান কৰা আৰু প্ৰত্যেকজন ব্যক্তিয়ে যাতে মানৱ অধিকাৰ আৰু মৌলিক অধিকাৰ উপভোগ কৰিব পাৰে তাৰ ব্যৱস্থা কৰা। খ নম্বৰ, উল্লেখিত উদ্দেশ্যসমূহ সাধনৰ বাবে বিভিন্ন দেশৰ মাজত সম্বন্ধ প্ৰতিষ্ঠাৰ কেন্দ্ৰ হিচাপে কাৰ্য সম্পাদন কৰা। ৰাষ্ট্ৰসংঘৰ প্ৰধান নীতিসমূহ হ'ল: ক, সকলো সদস্য ৰাষ্ট্ৰৰ সমান সাৰ্বভৌম নীতিৰ ভিত্তিত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হ'ব। খ, ৰাষ্ট্ৰসংঘৰ চনদত উল্লেখ কৰা নিয়মাৱলী মানি লৈ সকলো সদস্য ৰাষ্ট্ৰই নিজা দায়িত্ব পালন কৰিব লাগিব। গ, আন্তঃৰাষ্ট্ৰীয় শান্তি, নিৰাপত্তা আৰু ন্যায়ত কোনো আঘাত নোহোৱাকৈ সকলো সদস্য ৰাষ্ট্ৰই সকলো ধৰণৰ বিবাদ শান্তিপূৰ্ণভাৱে মীমাংসা কৰিব লাগিব। খ, আন্তৰ্জাতিক সম্পৰ্ক ৰক্ষা কৰাৰ স্বাৰ্থত কোনো সদস্য ৰাষ্ট্ৰই শক্তি প্ৰয়োগ কৰিব নোৱাৰিব। ঙ, চনদত উল্লেখ কৰা মতে ৰাষ্ট্ৰসংঘই কোনো ব্যৱস্থা গ্ৰহণ কৰিলে সদস্য ৰাষ্ট্ৰসমূহে ৰাষ্ট্ৰসংঘক সহায় কৰিবৰ বাবে ৰাষ্ট্ৰসংঘই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা ৰাষ্ট্ৰক সহায় কৰিব নোৱাৰিব। 2 নম্বৰ কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ ওপৰত এটা টোকা লিখা। এইটো 2019 চনত আহিছে। উত্তৰ, ৰাষ্ট্ৰসংঘৰ অতি গুৰুত্বপূৰ্ণ অংগ হ'ল নিৰাপত্তা পৰিষদ। ৰাষ্ট্ৰসংঘ গঠন হোৱা সময়ত নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য আছিল 5জন আৰু অস্থায়ী সদস্যৰ সংখ্যা আছিল 6জন। 1963 চনত ৰাষ্ট্ৰসংঘৰ চনদৰ 23 নং অনুচ্ছেদৰ সংশোধন কৰি অস্থায়ী সদস্যৰ সংখ্যা 10জনলৈ বৃদ্ধি কৰা হয়। নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যসকলক সাধাৰণ সভাই নিৰ্বাচিত কৰে। স্থায়ী সদস্য ৰাষ্ট্ৰকেইখন হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰ, গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স, ৰাছিয়া আৰু চীন। কোনো গুৰুত্বপূৰ্ণ বিষয়ত সিদ্ধান্ত ল'বলৈ হ'লে স্থায়ী 5জন সদস্য, মুঠ 9জন সদস্যৰ সন্মতি থাকিব লাগিব। স্থায়ী সদস্যসকলৰ ভেটো প্ৰয়োগৰ ক্ষমতা আছে, সেইবাবে কোনো বিষয়ত স্থায়ী ভেটো দিলে সিদ্ধান্ত গ্ৰহণ নহয়। 3 নম্বৰ, বিশ্ব শান্তিৰ বাবে ৰাষ্ট্ৰসংঘ লোৱা পদক্ষেপসমূহ আলোচনা কৰা। উত্তৰ, বিশ্ববাসীৰ মনৰ পৰা যুদ্ধৰ বিভীষিকা
আঁতৰ কৰি বিশ্বাস আৰু আস্থাৰ এখন পৃথিৱী গঢ়াৰ লক্ষ্যৰ দ্বিতীয় বিশ্বযুদ্ধৰ পিছত 1945 চনত প্ৰতিষ্ঠা হোৱা ৰাষ্ট্ৰসংঘই 70 বছৰত ভৰি দিলে। এই সুদীৰ্ঘ কালছোৱাত সমস্যা জৰ্জৰিত বিশ্বত শান্তিৰ বাতাবৰণ সৃষ্টিত ৰাষ্ট্ৰসংঘই আশাপ্ৰদ আৰু ইতিবাচক ভূমিকা গ্ৰহণ কৰিছে। নিৰস্ত্ৰীকৰণৰ জৰিয়তে বিশ্ব ৰাষ্ট্ৰসমূহৰ মাজত যুদ্ধৰ পৰিৱেশ নাইকিয়া কৰাৰ উদ্দেশ্যে ৰাষ্ট্ৰসংঘই লোৱা পদক্ষেপ অতি গুৰুত্বপূৰ্ণ। 1952 চনৰ জানুৱাৰী মাহত ৰাষ্ট্ৰসংঘই নিৰস্ত্ৰীকৰণ আয়োগ গঠন কৰে। সেইদৰে ৰাষ্ট্ৰসংঘৰ তৎপৰতাত 1963 চনৰ আংশিকভাৱে আণৱিক অস্ত্ৰৰ বিস্ফোৰণ নিষিদ্ধ চুক্তি, 1967 চনৰ বহিঃমহাকাশ চুক্তি, 1971 চনৰ পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি, 1971 চনত সমুদ্ৰতলী নিয়ন্ত্ৰণ চুক্তি, 1972 চনত সল্ট এক চুক্তি, 1979 চনত সল্ট 2 চুক্তি, 1993 চনৰ পাৰমাণৱিক অস্ত্ৰ নিয়ন্ত্ৰণ চুক্তি, 1996 চনত পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা নিষিদ্ধকৰণ চুক্তি আদি ভালেমান চুক্তি স্বাক্ষৰ কৰিছে। ইয়াৰ উপৰিও 2007 চনত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰা প্ৰতিৰোধমূলক কূটনীতিৰ সহায়ত বিবাদ মীমাংসাৰে শান্তিৰ পৰিৱেশত অনা আগভাগত লোৱা এটা গুৰুত্বপূৰ্ণ পদক্ষেপ। 4 নম্বৰ কুৱেশ্যন, ভাৰতৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ সম্পৰ্কত এটা টোকা লিখা। 2015 আৰু 2018 চনত আহিছে। উত্তৰ, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰিবৰ বাবে 1993 চনৰ 8 জানুৱাৰীত মানৱ অধিকাৰ সংৰক্ষণ আইনৰ জৰিয়তে ভাৰতৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হয়। এই আয়োগখনত তলত উল্লেখ কৰা ধৰণৰ সদস্য থাকিব। ক, অধ্যক্ষজন উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ হ'ব লাগিব। খ, উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ইয়াৰ সদস্য হ'ব লাগিব। গ, উপৰি উক্ত ব্যক্তিসকলৰ উপৰিও 2জন মানৱ অধিকাৰ বিষয়ে অভিজ্ঞ লোক সদস্য হিচাপে নিৰ্বাচন কৰা হ'ব। ই সংখ্যালঘুৰ জাতীয় আয়োগ, অনুসূচিত জাতি আৰু জনজাতীয় আয়োগ, মহিলা জাতীয় আয়োগৰ অধ্যক্ষসকলে মানৱ অধিকাৰ ভংগৰ বাবে দিয়া গোচৰ শুনানি ল'ব নোৱাৰিব। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ ভংগৰ বাবে দিয়া গোচৰ শুনানি ল'ব নোৱাৰিব। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ কাৰ্য আৰু ক্ষমতাসমূহ হ'ল: ক, যদি কোনো ব্যক্তিয়ে মানৱ অধিকাৰ লংঘন কৰে নাইবা লংঘন কৰিবলৈ উচতনি দিয়ে নাইবা কোনো চৰকাৰী বিষয়াই এনে অধিকাৰ লংঘনক বাধা দিবলৈ অৱজ্ঞা কৰে, তেনে তাৰ বলি হোৱা লোকে নাইবা তেওঁৰ হৈ অন্য লোকে আবেদন কৰিলে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ তাৰ বিচাৰ কৰিব। খ, কোনো ন্যায়ালয়ত মানৱ অধিকাৰ লংঘনৰ বিপক্ষে কোনো গোচৰ চলি থাকিলে সেই ন্যায়ালয়ৰ অনুমতি সাপেক্ষে আয়োগ হস্তক্ষেপ কৰিব পাৰিব। গ, সংবিধানে দিয়া মানৱ অধিকাৰ ৰক্ষণাবেক্ষণ পৰ্যালোচনা কৰি প্ৰয়োজন হ'লে তাৰ বাবে পৰামৰ্শ দিব পাৰে। খ, ৰাজ্যিক চৰকাৰৰ তত্বাৱধানত থকা কাৰাগাৰ পৰিদৰ্শন কৰি বন্দীসকলৰ অৱস্থাৰ বুজ ল'ব পাৰে। প্ৰয়োজন সাপেক্ষে তাৰ কিবা পৰিৱৰ্তন কৰিবলগীয়া থাকিলে পৰামৰ্শ দিব পাৰে। 9 নম্বৰ, সন্ত্ৰাসবাদৰ বিৰুদ্ধে প্ৰয়োগ কৰা কাৰ্যবোৰৰো পৰ্যালোচনা কৰিব পাৰে। প্ৰথম চ, মানৱ অধিকাৰ ক্ষেত্ৰত কৰা কোনো আন্তৰ্জাতিক সন্ধি আদিৰো পৰ্যালোচনা কৰিব পাৰে। দ্বিতীয় চ, কোনো চৰকাৰী সংস্থাই মানৱ অধিকাৰ ৰক্ষাৰ বাবে কাম কৰিলে তাক উৎসাহ প্ৰদান কৰিব লাগে। 5 নম্বৰ কুৱেশ্যন, মানৱ অধিকাৰ সম্পৰ্কত ৰাষ্ট্ৰসংঘই লোৱা পদক্ষেপ আলোচনা কৰা। উত্তৰ, বিশ্বৰ শান্তিৰ বাতাবৰণ সৃষ্টিৰ উদ্দেশ্যে ৰাষ্ট্ৰসমূহৰ মাজত সহযোগিতা বৃদ্ধিৰ বাবে গঠিত হোৱা ৰাষ্ট্ৰসংঘই অতি গুৰুত্বপূৰ্ণভাৱে মানৱ অধিকাৰ ৰক্ষা কৰাটো দিশটোত বিশেষ গুৰুত্ব প্ৰদান কৰি আহিছে। বিশ্বৰ প্ৰত্যেকজন ব্যক্তিয়ে মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাবে প্ৰয়োজন হোৱা কিছুমান অধিকাৰক সুৰক্ষা দিয়াৰ অৰ্থে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই 1948 চনৰ 10 ডিচেম্বৰত 48খন সদস্য ৰাষ্ট্ৰৰ সমৰ্থনত মানৱ অধিকাৰ ঘোষণাপত্ৰ গ্ৰহণ কৰে। সেইবাবে আজিও 10 ডিচেম্বৰ দিনটো মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়। এই প্ৰস্তাৱনাত আৰু 30টা অনুচ্ছেদ সম্বলিত এই ঘোষণাপত্ৰই মূলতঃ 2টা উদ্দেশ্য সাধন কৰিছে, যেনে 1 নম্বৰ, ক, বিশ্বৰ জনগণৰ বাবে প্ৰয়োজনীয় অধিকাৰসমূহ এই ঘোষণাপত্ৰত সন্নিৱিষ্ট হৈছে। খ, এই ঘোষণাপত্ৰত উল্লেখিত অধিকাৰসমূহ সদস্য ৰাষ্ট্ৰসমূহে স্বীকৃতি দিছে। উল্লেখযোগ্য যে এই ঘোষণাপত্ৰত উল্লেখ থকা অধিকাৰসমূহে ৰাষ্ট্ৰসমূহৰ ক্ষমতা আৰু কাৰ্যাৱলীৰ ওপৰত কিছু সীমাবদ্ধতা আৰোপ কৰিছে, কাৰণ নীতিগতভাৱে কোনো ৰাষ্ট্ৰই এই অধিকাৰসমূহ আওকাণ কৰিব নোৱাৰে। দেশৰ নাগৰিকসকলক এই অধিকাৰৰ পৰা বঞ্চিত কৰি আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা ৰক্ষা কৰাটো যে সম্ভৱ নহয় তাক ৰাষ্ট্ৰসংঘই ঘোষণাপত্ৰৰ জৰিয়তে স্পষ্ট কৰি দিছে।
বিশ্বৰ নাগৰিকৰ জীৱন যাপনৰ মানদণ্ড উন্নত কৰা আৰু আন এটা মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাবে বাট মুকলি কৰাৰ বাবে ৰাষ্ট্ৰসংঘই মানৱ অধিকাৰ সম্পৰ্কে এতিয়ালৈকে লোৱা পদক্ষেপ নিশ্চয় আৱশ্যব্যঞ্জক। অতিৰিক্ত প্ৰশ্নোত্তৰ অতি চমু উত্তৰৰ প্ৰশ্ন 1 নম্বৰ বিশ্বত শান্তি স্থাপনৰ বাবে গঠন কৰা প্ৰথম আন্তৰ্জাতিক সংস্থাটো কি আছিল? উত্তৰ জাতিসংঘ। 2 নম্বৰ দ্বিতীয় বিশ্বযুদ্ধৰ পিছত গঠন হোৱা আন্তৰ্জাতিক সংস্থাটো কি? উত্তৰ ৰাষ্ট্ৰসংঘ। 3 নম্বৰ ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটো কি? উত্তৰ সাধাৰণ সভা। 4 নম্বৰ সাধাৰণ সভাৰ অধিৱেশন বছৰেকত কিমান বাৰ হয়? উত্তৰ এবাৰ। 5 নম্বৰ ভেটো কি? উত্তৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্যসকলৰ এক বিশেষ ক্ষমতাই হ'ল ভেটো। স্থায়ী সদস্যৰ ভেটো প্ৰয়োগে কোনো বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে। 6 নম্বৰ ফিফাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ জুৰিক চহৰত। 7 নম্বৰ ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিলৰ প্ৰধান কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ ডুবাই। 8 নম্বৰ এমনেষ্টি ইণ্টাৰনেশ্যনেলৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ লণ্ডনত। 9 নম্বৰ ৰাষ্ট্ৰসংঘৰ অন্তৰ্গত মানৱ অধিকাৰ আয়োগ গঠন কৰা হয় কেতিয়া? উত্তৰ 1946 চনত। 10 নম্বৰ কোনটো দিশ বিশ্ব মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়? এইটো 2017 চনত আহিছে, ভালদৰে চাবা। উত্তৰ 10 ডিচেম্বৰত। 11 নম্বৰ আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ মুঠ সংখ্যা কিমান? 2017 চনত আহিছে। উত্তৰ 15 জন। 12 নম্বৰ বিশ্ব বাণিজ্য সংস্থাৰ 3টা প্ৰধান আইনগত ব্যৱস্থা উল্লেখ কৰা। 2017 চনত আহিছে। উত্তৰ বিশ্ব বাণিজ্য সংস্থাৰ 3টা আইনগত ব্যৱস্থা হ'ল 1 নম্বৰ শুল্ক আৰু বাণিজ্য সাধাৰণ চুক্তি, খ বুদ্ধিবৃত্তি সম্পৰ্কিত সম্পদৰ অধিকাৰসমূহৰ সাধাৰণ চুক্তি, গ সেৱা আৰু বাণিজ্য সংক্ৰান্ত সাধাৰণ চুক্তি। 13 নম্বৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই কেতিয়া মানৱ অধিকাৰ ঘোষণাপত্ৰ গ্ৰহণ কৰে? মানৱ অধিকাৰ ঘোষণাপত্ৰৰ প্ৰধান উদ্দেশ্য কি? 2017 চনত আহিছে। উত্তৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই 1948 চনৰ 10 ডিচেম্বৰ তাৰিখে 48খন সদস্য ৰাষ্ট্ৰৰ সমৰ্থনত মানৱ অধিকাৰ ঘোষণাপত্ৰ গ্ৰহণ কৰে। মানৱ অধিকাৰ ঘোষণাপত্ৰৰ প্ৰধান উদ্দেশ্য হ'ল প্ৰত্যেকজন ব্যক্তিয়ে মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাবে প্ৰয়োজন হোৱা কিছুমান অধিকাৰক সুৰক্ষা দিয়া। 14 নম্বৰ তলত উল্লেখ কৰা আন্তৰ্জাতিক অনুষ্ঠানকেইটাৰ মুখ্য কাৰ্যালয়ৰ নাম লিখা। 2018 চনত আহিছে, ভালদৰে চাবা। ক দক্ষিণ এছিয়া আঞ্চলিক সহযোগিতা সংস্থা, আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদ। ক উত্তৰটো হৈছে কাঠমাণ্ডু। আৰু খ উত্তৰটো হৈছে ডুবাই। 15 নম্বৰ কুৱেশ্যন ৰাষ্ট্ৰসংঘ সচিব প্ৰধানজনক কিদৰে নিয়োগ কৰা হয়? ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজন কোন আছিল? 2019 চনত আহিছে। উত্তৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদ আৰু নিৰাপত্তা পৰিষদে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনক নিয়োগ কৰে। ৰাষ্ট্ৰসংঘৰ প্ৰথমজন সচিব প্ৰধানজন আছিল নৰবেৰ্ট ট্ৰাইফ হালদান। 16 নম্বৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ ক্ষমতা আৰু কাৰ্য আলোচনা কৰা। 2016 চনত আহিছে। উত্তৰ ৰাষ্ট্ৰসংঘৰ বিভিন্ন অংগসমূহৰ ভিতৰত সাধাৰণ পৰিষদ অন্যতম। ৰাষ্ট্ৰসংঘৰ সমূহ সদস্য ৰাষ্ট্ৰৰে এই পৰিষদ গঠিত। প্ৰতি সদস্য ৰাষ্ট্ৰই এই পৰিষদলৈ 5জনকৈ সদস্য পঠাব পাৰে যদিও একোখন ৰাষ্ট্ৰৰ মাথোন এটাকৈ ভোট থাকে। সাধাৰণ পৰিষদৰ অধিৱেশন বছৰেকত এবাৰ অনুষ্ঠিত কৰা হয়। প্ৰয়োজন অনুসাৰে সচিব প্ৰধানে বিশেষ অধিৱেশন আমন্ত্ৰণ কৰিব পাৰে। প্ৰতি অধিৱেশনৰ বাবে এজন সভাপতি আৰু কেইজনমান উপসভাপতি বাছি লোৱা হয়। সাধাৰণ পৰিষদৰ কিছু নিৰ্দিষ্ট কাৰ্য আৰু ক্ষমতা আছে, যেনে 1 নম্বৰ ৰাষ্ট্ৰসংঘৰ সকলো চনদত উল্লেখ থকা সকলো বিষয়তে ই আলোচনা কৰিব পাৰে আৰু নিৰাপত্তা পৰিষদলৈ ই পৰামৰ্শ আগবঢ়াব পাৰে। ই কোনো বিষয়ে নিৰাপত্তা পৰিষদৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰে। 2 নম্বৰ সাধাৰণ পৰিষদে ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য আৰু লক্ষ্য সাধনৰ বাবে কিছু নীতি নিৰ্ধাৰণ কৰিব পাৰে। ই সদস্য ৰাষ্ট্ৰসমূহক মানৱ অধিকাৰৰ বিষয়েও নিৰ্দেশ দিব পাৰে। 3 নম্বৰ সাধাৰণ পৰিষদে ৰাষ্ট্ৰসংঘৰ অন্যান্য অংগসমূহৰ কাৰ্য পৰিদৰ্শন কৰিব পাৰে। ৰাষ্ট্ৰসংঘৰ বাকীবোৰ অংগৰ নিজৰ বছৰেকীয়া প্ৰতিবেদন সাধাৰণ পৰিষদত দাখিল কৰিব লাগে। সেইদৰে সচিব প্ৰধানেও বছৰেকীয়া প্ৰতিবেদন সাধাৰণ পৰিষদত দাখিল কৰিব লাগে। 4 নম্বৰ সাধাৰণ পৰিষদে ৰাষ্ট্ৰসংঘৰ বাজেট গ্ৰহণ কৰিব লাগে। ইয়াৰ বাজেট এই সভাই গ্ৰহণ নকৰিলে কাৰ্যকৰী নহয়। 5 নম্বৰ সাধাৰণ পৰিষদে নিৰাপত্তা পৰিষদৰ লোক লাগি সচিব প্ৰধান আৰু আন্তৰ্জাতিক ন্যায়ালয়ৰ বিচাৰকসকলক নিৰ্বাচন কৰে। 6 নম্বৰ ৰাষ্ট্ৰসংঘৰ চনদৰ
সংশোধন ক্ষমতা সাধাৰণ পৰিষদৰ হাতত ন্যস্ত হয় বা ন্যস্ত আছে। চনদৰ সংশোধন কৰিবৰ বাবে 2/3 ভোটত গৃহীত হোৱাৰ উপৰিও নিৰাপত্তা পৰিষদৰ সকলো সদস্যই অনুমোদন জনাব লাগে। এইখিনিতে তৃতীয় খণ্ডৰ ৰাজনীতিৰ দ্বিতীয় অধ্যায়ৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰখিনি শেষ হৈছে। ধন্যবাদ।